হ্যালো এভরিওয়ান, আজি আকৌ এটা মিনি ব্লগ লৈ আহিছোঁ। আজি হৈছে ৰবিবাৰ আৰু আমি ৰবিবাৰেনো কেনেকৈ মিলিজুলি কামবোৰ কৰোঁ আৰু কি কি কৰোঁ তাকে দেখুৱাব ট্ৰাই কৰিম। চেনেলৰ নাম যিহেতু মমেণ্ট বেবী ব্লগছ, মাক আৰু বাচ্চাৰ জীৱনটোনো কেনেকুৱা হয়, মানে কেনেকৈ পাৰ কৰোঁ তাকেই দেখুৱাব ট্ৰাই কৰিম। আৰুনো কি দেখাম, এতিয়া প্ৰথমে মই প্ৰিন্সৰ হোমৱৰ্কখিনি কৰাই দিওঁ। আৰু আজিকালি তাৰ হিন্দী ছাবজেক্টটো আহিছে আৰু অকণমান সি টান পাই আছে, বাৰু প্ৰেক্টিচ কৰাই আছোঁ, সোনকালে শিকি যাব বুলি আশা কৰিছোঁ। আৰু সি এই পেষ্টিং হোমৱৰ্কবোৰ কৰি খুব বেছি ভাল পায়, সেইকাৰণে ভাবিছোঁ ফটাফট তাৰ হোমৱৰ্কখিনি কৰাই দিওঁ। যিহেতু আজি ৰবিবাৰ, বহুতখিনি কাম আছে আৰু বহুতখিনি কাম আমি ৰবিবাৰে কৰিম বুলি ৰাখি থৈ দিওঁ পেণ্ডিং, কাৰণ বাকীকেইটা দিনতো বহুত বেছি ব্যস্ত হোৱা যায় দিয়কচোন, স্কুল সেইবোৰ। আৰু যি কি নহওক, এতিয়া প্ৰিন্সৰ হোমৱৰ্কখিনি হৈ গ'ল, এতিয়া আহিছোঁ পাকঘৰত। আৰু এয়া কলা চাউল আজি ব্ৰেকফাষ্টত এইটোৱে খাম বুলি ভাবিছোঁ। ধূপধাৰাত গৈছিলোঁ, ৰাজাপাৰাত এই কলা চাউল পালোঁ আৰু হেল্থৰ কাৰণে বুলি খুব বেছি ভাল হয়, চুগাৰৰ পেচেণ্টেও বোলে খাব পাৰে, চ' পাপাকো দিওঁ। আৰু এয়া খেজুৰ গুড়, মানে চাউলটো সিদ্ধ কৰি লৈছোঁ ভাতৰ নিচিনা, গাখীৰ আৰু খেজুৰ গুড় দি আমি আজি তাকেই খালোঁ। আৰু খোৱা লোৱা হৈ গ'ল, এতিয়া আহিছোঁ, মানে পৰ্দাবোৰ খুলিব দিছোঁ গৌতমক, কাৰণ আমতিৰ চোৱাত গোটেই কাপোৰবোৰ ধুব লাগে, সেইকাৰণে আজি গোটেই পৰ্দাবোৰ খুলি খুলি ধুব দিছোঁ। আৰু আমি কাম কৰা দেখি প্ৰিন্সে কৈ আছে তাকো বোলে কিবা কাম কৰিব দিব লাগে। আৰু এখন ৰুমাল আৰু অকণমান পানী লৈ এইবোৰ মুচিব দিছোঁ। মোবাইলটো চাই থকাতকৈ এইবোৰ কৰি ব্যস্ত হৈ থকাটোৱে ভাল দিয়কচোন। আৰু এতিয়া আমি আহিছোঁ পাকঘৰত, আৰু আজি গৌতমে কৈছে ময়ে মাংসখিনি বনাওঁ, আৰু মই ইফালে প্ৰিন্সৰখিনি বনাওঁ আৰু এখন ভাজি বনাওঁ। আৰু গৌতম সিফালে হেৰি কৰি আছে, আৰু এইফালে দেখিছেনে মা আৰু পাপাই চিৰা বাচি আছে। আৰু মায়ে চিৰা বাচি থকা দেখি পাপাই কৈছে কি, ময়ো চিৰা বাচোঁ দেই, ময়ো বৰ হৈ আছোঁ। মই কৈছোঁ ঠিক আছে বাচক। আৰু মই ইফালে ভাবিছোঁ পুদিনাখিনি মই বাচি থৈ দিওঁ, পুদিনাৰ চাটনি এটা বনাম আৰু গোটেই পুদিনাখিনি বাচি মাত্ৰ থৈ দিওঁ। আৰু ধুই মাত্ৰ এতিয়া মই আনিছোঁ নহৰু, জলকীয়া, ধনিয়া, এয়া তেতেলী টেঙা গৰম পানীত তিয়াই থৈ দিছিলোঁ, এটা চাটনি বনাম। আৰু যোনখিনি পুদিনা থাকি গৈছে সেইখিনি মই ধুই মাত্ৰ এখন তলত টিছু পেপাৰ দিছোঁ, আৰু তাৰে ওপৰত আৰু এখন টিছু পেপাৰ দি মাত্ৰ ঢাকনখন বন্ধ কৰি ফ্ৰিজত থৈ দিম। এনেকৈ থ'লে বহুত দিনলৈকে ভালে থাকে। আৰু এতিয়া মই পুদিনাৰ চাটনিখিনি বনাওঁ, তাৰে কাৰণে লৈছোঁ পুদিনা আৰু নহৰু, এয়া ডাঙৰ ধনিয়া কেইটামান আছিলে আমাৰ ঘৰৰে হয় বাৰু, আৰু সৰু ধনিয়াটোও লৈছোঁ, আৰু তেতেলী টেঙা, আৰু এয়া অকণমান চেনি লৈছোঁ, মানে টেঙা আৰু জ্বলাটো বেলেঞ্চ ৰাখিবৰ কাৰণে, আৰু নিমখ সোৱাদ অনুসৰি দিছোঁ। দি মাত্ৰ ধুনীয়াকৈ এটা পেষ্ট বনাই লৈছোঁ। আৰু এই চাটনিটো গৌতম আৰু মোৰ শাহুমাই খাই খুব বেছি ভাল পায়, এই গোটেই বাতি সিহঁতে খাই শেষ কৰি দিব। আৰু মই অকণমান টেষ্ট কৰি চালোঁ কেনেকুৱা হ'ল, খুব বেছি ভাল হৈছে। আৰু এয়া মাছৰ টেঙাৰ জোল, মানে মেচেকা টেঙা বনাইছে মায়ে, আৰু মাংস বনালেই গৌতমে। এনেকৈ মিলিজুলি কামবোৰ কৰিলোঁ, এতিয়া হৈছে গধূলি আৰু আহিছোঁ হোম টাউনত। বহুত দিনৰ পৰা কাপ প্লেটৰ ছেট এটা লগা হৈ আছিলে, গৌতমক কৈ আছোঁ, আৰু আজি ৰবিবাৰ যিহেতু সি সময় পাইছে কৈছে বলা নহ'লে, চ' আমি আহিলোঁ আৰু এইযোৰ কাপ প্লেট লৈছোঁ। এনেকুৱা এটা বাকচৰ ভিতৰতে থ'ব পাৰি আৰু ভাঙাৰ চান্সো নাথাকে, আৰু এইযোৰ লৈছোঁ। আজি এটা সৰু চাই মিনি ব্লগ শ্বেয়াৰ কৰিলোঁ, কেনেকুৱা লাগিছে কাপ প্লেটৰ ছেটটো ক'বচোন। আজিলৈ আহিছোঁ, বাই বাই।